নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, অসমত চৰকাৰী চাকৰি মুকলি কৰা হৈছে। অসম চৰকাৰৰ চাকৰি হয় কুক, ড্ৰাইভাৰ আৰু ইয়াৰ লগতে অন্যান্য পদ মুকলি কৰা হৈছে। মাহিলী দৰমহা যথেষ্ট ভাল দৰমহা আপোনালোকক প্ৰদান কৰা হ'ব। 12,000-52,000 টকালৈকে আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। শিক্ষা যিসকলে 10 নাইবা 12 পাছ কৰিছে তেওঁলোকে এইসমূহ পদত এপ্লাই কৰিব পাৰিব। বয়স মাত্ৰ 18 হ'লেই আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব আৰু 40লৈকে পাৰিব ইয়াতে এপ্লাই কৰিব। কেনেকৈ ইয়াতে আপোনালোকক বাছনি কৰিব, কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে এই ভিডিঅ'টো কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে আপোনালোকৰ ডিষ্ট্ৰিক্টখনৰ নাম লিখি দিব। তাৰপিছত এটা লাভ ৰিয়েক্ট কৰি কমেণ্ট নিশ্চয় কৰিব। যদি আপোনালোকে আমাৰ চেনেলত নতুনকৈ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আমাৰ চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটো দবাই থ'ব, একেবাৰে নাপাহৰিব। প্ৰথম যিটো ৰিক্ৰুটমেণ্ট আহিছে, এই ৰিক্ৰুটমেণ্টটো আহিছে ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰ, চমুকৈ ক'ব গ'লে DTO শোণিতপুৰ তৰফৰ পৰা আহিছে এই ৰিক্ৰুটমেণ্টটো। ইয়াতে মাত্ৰ 3টা পদ মুকলি কৰা হৈছে বন্ধু বান্ধৱীসকল। প্ৰথম যিটো পষ্ট, প্ৰথম পষ্টটো আৰু দ্বিতীয় পষ্টটোৰ বাবে আপোনালোকৰ হাই কোৱালিফিকেশ্যন বিচৰা হৈছে। যদি আপোনালোকৰ হাই কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে প্ৰথম আৰু দ্বিতীয় পষ্টটো চাই ল'ব। তৃতীয় পষ্টটোৰ নাম হৈছে TIV ড্ৰাইভাৰ। এইটো ড্ৰাইভাৰৰ পদ, ইয়াতে অকল মেইলসকলে আবেদন কৰিব পাৰিব, অকল পুৰুষসকলৰ বাবে এই ড্ৰাইভাৰ পষ্টটো। ইয়াতে এটা পদ খালী কৰা হৈছে, দৰমহা চাব গ'লে 15,000 টকা আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব। ইয়াতে শিক্ষা চাব গ'লে 12 পাছ কৰা হ'ব লাগিব, কিন্তু ইয়াৰ লগতে বন্ধু বান্ধৱীসকল আপোনালোকৰ প্ৰফিয়েন্সি নাইবা এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। ড্ৰাইভিঙত 3 বছৰৰ আপোনালোকৰ মিনিমাম এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই যিটো TIV ড্ৰাইভাৰ পষ্ট ইয়াতে আবেদন কৰিব পাৰিব। আৰু ইয়াতে বন্ধু বান্ধৱীসকল আবেদন কৰিব নালাগে, ৱাক ইন ইণ্টাৰভিউ অৰ্থাৎ এই এড্ৰেছত আপোনালোকে গৈ ইণ্টাৰভিউত বহিব লাগিব। ইয়াতে টাইম আৰু ডেট ধুনীয়াকৈ চাব পাৰে বন্ধু বান্ধৱীসকল। 17 আগষ্ট অৰ্থাৎ অহাকালি আপোনালোকৰ ইয়াতে ৱাক ইন ইণ্টাৰভিউ হ'ব। ইয়াতে এপ্লাইও কৰিব নালাগে আৰু এপ্লিকেশ্যন ফিজো দিব নালাগে। এই যিটো এড্ৰেছ দেখিছে বন্ধু বান্ধৱীসকল, এই এড্ৰেছত গৈ আপোনালোকে হাজিৰ হ'ব লাগিব। ইয়াতে টাইমো দিয়া আছে বন্ধু বান্ধৱীসকল, ধুনীয়াকৈ আপোনালোকে আমাৰ ৱেবছাইটলৈ আহি চাই ল'ব। আমাৰ ৱেবছাইট www.sahayakassam.in, তলতে দিয়া আছে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন বন্ধু বান্ধৱীসকল, যিটো ক্লিক ইয়াৰ অপশ্যন দেখিছে ইয়াতে ক্লিক কৰি আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাব পাৰিব। এতিয়া চাওঁ আহক 2 নম্বৰ এডভাৰ্টাইজমেণ্টটো ক'ৰ পৰা আহিছে আৰু তাত কি কি কোৱালিফিকেশ্যন বিচৰা হৈছে। 2 নম্বৰ ৰিক্ৰুটমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল, মাজুলী ইউনিভাৰ্চিটি অৱ কালচাৰ ৰিক্ৰুটমেণ্ট 2023। অৰ্থাৎ বন্ধু বান্ধৱীসকল এইটো মাজুলী তৰফৰ পৰা আহিছে। ইয়াতে অসমৰ সকলোৱে পাৰিব আবেদন কৰিব। ইয়াতে চাব গ'লে Grade 3 আৰু Grade 4ৰ পদ খালী কৰা হৈছে। তলতে সম্পূৰ্ণ ডিটেইলছখিনি দিয়া আছে বন্ধু বান্ধৱীসকল। ইয়াতো বন্ধু বান্ধৱীসকল কিছুমান পদত হাই কোৱালিফিকেশ্যন বিচৰা হৈছে। মই মাত্ৰ জনাই দিম, যিখিনি বন্ধু বান্ধৱীসকল মাত্ৰ ল' কোৱালিফিকেশ্যন বিচৰা হৈছে তাৰ বাবে জনাই দিম। তো ইয়াতে কুকুৰৰ ভেকেঞ্চি আছে চাব পাৰে, 12,000-52,000 টকালৈকে আপোনালোকৰ প্ৰতি মাহে প্ৰদান কৰিব। গ্ৰেড পেও থাকিব 4,400 টকা আৰু ইয়াৰ লগতে বিভিন্ন এলাউন্সসমূহো আপোনালোকক প্লাছ কৰি দিয়া হ'ব। টোটেল ভেকেঞ্চি ইয়াতে চাব গ'লে 6টা পদ মুকলি কৰা হৈছে আৰু ইয়াতে বয়সৰ সীমাখিনি চাব গ'লে মিনিমাম বয়স আপোনালোকৰ 18 হ'ব লাগিব আৰু মেক্সিমাম বয়স আপোনালোকৰ 40ৰ ওপৰত হ'ব নালাগিব। ইয়াতে দিয়া আছে কোৱালিফিকেশ্যনসমূহ বন্ধু বান্ধৱীসকল। তো প্ৰথম পষ্টকেইটা মই উল্লেখ কৰি নিদিওঁ, যদি আপোনালোকৰ হাই কোৱালিফিকেশ্যন আছে আপোনালোকে চাই ল'ব। প্ৰথম, দ্বিতীয়, তৃতীয় পষ্টকেইটা আপোনালোকে নিজে চাই ল'ব। 5 নম্বৰ পষ্টটোৰ বাবে বিচৰা হৈছে বন্ধু বান্ধৱীসকল, আপোনালোকে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু ইয়াতে বন্ধু বান্ধৱীসকল ডিপ্ল'মা বিচৰা হৈছে আপোনালোকৰ। ইয়াৰ পৰা যদি আপোনালোকৰ ডিপ্ল'মা আছে তেতিয়াহে আপোনালোকে এই 5 নম্বৰ পষ্টটোৰ বাবে আবেদন কৰিব পাৰিব আৰু এইটো অকল STPসকলৰ বাবে। আৰু কুকৰ বাবে আপোনালোকৰ বিচৰা হৈছে মেট্ৰিক পাছ হ'ব লাগিব আপুনি, আৰু আপোনালোকৰ নলেজ থাকিব লাগিব। ফুড ছেফটিৰ তৰফৰ পৰা যদি আপোনালোকৰ নলেজ আছে তেতিয়াহে আপুনি কুকত অৰ্থাৎ কুক ভেকেঞ্চিটোত আবেদন কৰিব পাৰিব। ইয়াতে এপ্লিকেশ্যন ফিজো দিব লাগিব বন্ধু বান্ধৱীসকল, ইয়াতে ধুনীয়াকৈ বুজাই দিছে। যদি আপোনালোকে কুকত এপ্লাই কৰে তেতিয়াহ'লে 300 টকা দিব লাগিব বন্ধু বান্ধৱীসকল, এইটো আনৰিজাৰ্ভ কৰি থোৱা আছে। ইয়াতে সকলোৱে পাৰিব আবেদন কৰিব। এতিয়া আপোনালোকে এইসমূহ পদত এপ্লাই কেনেকৈ কৰিব, ইয়াতে আবেদন কৰিবলৈ হ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে যিটো এডভাৰ্টাইজমেণ্ট বুলি লিংক দেখিছে তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত বন্ধু বান্ধৱীসকল ইয়াতে তলত আহিব। তলত আহি যিটো দেখিছে
এডভাৰ্টাইজমেণ্ট এণ্ড ফৰ্ম বুলি দেখিছে, ইয়াতে ক্লিক কৰি এখন ফৰ্ম ডাউনলোড কৰি ল'ব। সেই ফৰ্মখন ফিল আপ কৰি আপুনি এই এড্ৰেছটোত আপোনালোকৰ গোটেইখিনি নথি পত্ৰ চেণ্ড কৰি দিব লাগিব। এইটো হৈছে এড্ৰেছটো বন্ধু বান্ধৱীসকল। এই যি দুটা এডভাৰ্টাইজমেণ্ট আহিছে দুটাতে আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব যদিহে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে। আৰু ইয়াৰে অন্তিম তাৰিখটো চাব গ'লে 11/9/2023 আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব। ইয়াতে কি কি ডকুমেণ্টছ লাগিব ধুনীয়াকৈ বুজাই দিছে। ছেল্ফ এটেষ্টকপি, আপোনালোকৰ মাৰ্কশ্বিট, বাৰ্থ চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট গোটেইখিনি লাগিব। তাৰপিছত আপোনালোকৰ ফটো ছিগনেচাৰখিনিতো বাধ্যতামূলক লাগিবই। আৰু লাষ্ট ডেটো গম পালে 11 ছেপ্টেম্বৰলৈকে চলি থাকিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। যিটো এডভাৰ্টাইজমেণ্ট বুলি লিংক দেখিছে ইয়াতে ক্লিক শ্বেয়াৰ কৰি আপোনালোকে ফৰ্মখন ডাউনলোড কৰি লৈ এইসমূহ পদত এতিয়া আবেদন কৰি লওক।